হেল্ল' এভৰি ওৱান ৱেলকাম টু আৰ ইউটিউব চেনেল বিদ্যাৰ্থী আছাম চ' আমি আমাৰ লাষ্ট ভিডিঅ'ত নৱম শ্ৰেণীৰ যিটো আমাৰ চিলেবাছ আছিল জেনেৰেল মেথেমেটিক্সৰ সেইখিনি আমি আমাৰ লাষ্ট ভিডিঅ'ত ডিচকাছ কৰিছিলোঁ ত' যিসকল ষ্টুডেণ্টে তোমালোকে নৱম শ্ৰেণীৰ সেই ভিডিঅ'টো চোৱা নাই তোমালোকে সেইটো চালে তোমালোকে গম পাবা যে এইবাৰ আমাৰ এনুৱেল এক্সাম বা আমাৰ হাফেলী এক্সামৰ চিলেবাছখিনি কি কি আৰু কোনবোৰ চেপ্টাৰ আমাৰ এবাৰ আহিব এণ্ড কোনবোৰ চেপ্তাৰ আমাৰ ডিলিট কৰি দিছে সেই গোটেইখিনি বস্তু আমি আমাৰ লাষ্ট ভিডিঅ'ত ডিছকাছ কৰিছোঁ চ' তোমালোকে তাৰপৰা চাই ল'ব পাৰিবা এণ্ড আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিম নৱম শ্ৰেণীৰ জেনেৰেল ছাইন্সৰ যিটো চিলেবাছ এণ্ড জেনেৰেল ছাইন্সত আমাৰ হাফেলী এক্সাম এণ্ড এনুৱেল এক্সামত কি কি আমাৰ চেইঞ্জেছ হ'বলৈ গৈ আছে বা কিবা যদি আমাৰ চেপ্তাৰ ৰিডিউছ কৰিছে এণ্ড কোনকেইটা চেপ্তাৰ হাফেলিত আহিব আৰু কিমান মাৰ্কছৰ সেই গোটেইখিনি বস্তু আমি আজিৰ ভিডিঅ'ত ডিছকাছ কৰিম ছ' ভিডিঅ'টো শেষলৈকে চাবা খুবেই ইম্পৰ্টেণ্ট এণ্ড যিমান পাৰোঁ তোমালোকৰ বন্ধুসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা এণ্ড ব'লা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' প্ৰথমতে আমি আমাৰ যিটো ছেবাৰ অফিচিয়েল ৱেবছাইটত যিটো আমাৰ পি ডি এফ চিলেবাছৰ কাৰণে যিটো পি ডি এফ পাব্লিছ হৈছে তাৰ আমি জেনেৰেল ছাইন্স যিটো আমাৰ ছেকশ্যন আছে সেইটো আমি চাই লৈছোঁ ছ' ইয়াত আমাৰ লিখা আছে যে ক্লাছ নাইন ইয়াত আমাৰ জেনেৰেল ছাইন্সৰ যিটো ফুল মাৰ্কচ হ'ব এক্সামৰ ফাইনেল এক্সামত বা হাফ ইয়াৰলি এক্সামতো আমাৰ ফুল মাৰ্কছ হাণ্ড্ৰেডত হ'ব এণ্ড টাইম থাকিব থ্ৰী আৱাৰ্চ এণ্ড পাছ মাৰ্ক কিমান থাকিব থাৰ্টি ঠিক আছে আৰু আমি জানো যিহেতু আমাৰ থিয়ৰী এক্সাম নাইণ্টি মাৰ্কছৰ হ'ব তাত আৰু বাকী টেন মাৰ্কছ আমাৰ ইণ্টাৰনেল এচেচমেণ্ট বা প্ৰেক্টিকেল এক্সামত আমাৰ সেইখিনি আমাৰ মাৰ্কছ এড কৰা হ'ব আৰু যিটো আমাৰ ৰিটেন এক্সামিনেশ্যন হব বা নাইনটি মাৰ্কছৰ এক্সামত আমি পাস কৰিবলৈ টুৱেণ্টি সেভেন মাৰ্কছ আমাৰ লাগিব ঠিক আছে দেন আমাৰ দিয়া আছে চিৰিয়েল নাম্বাৰ আৰু চেপ্টাৰ নামবোৰ দিয়া আছে এণ্ড এফাল আমাৰ লিখা আছে মাৰ্কছ হাফ ইয়াৰলি এণ্ড এনুৱেল মানে হাফ ইয়াৰলি আৰু এনুৱেলত কোনকেইটা চেপ্টাৰ আমাৰ আহিব সেইকেইটাত আমাৰ টিক মাৰ্ক দিয়া আছে তো প্ৰথমতে আমি চাইছো যে চেপ্টাৰ ওৱান মেটাৰ ইন আৱাৰ সারাউন্ডিং এইটো হাফ ইয়াৰলি এণ্ড এনুৱেল এই দুইটাতে আমাৰ আহিব এণ্ড ছেকেণ্ড চেপ্টাৰটো হ'ল আমাৰ ইজ মেটাৰ এৰাউণ্ড দাছ পিয়'ৰ ঠিক আছে ত' এইটো আমাৰ হাফেয়লি এণ্ড এনুৱেল দুইটাতে আহিব ঠিক আছে এণ্ড আমাৰ থাৰ্ড যিটো আমাৰ চেপ্তাৰ আছে সেইটো হ'ল এটমছ এণ্ড মলিকুলছ এইটো আমাৰ হাফেয়লিত নাহে মানে চেপ্তাৰ থ্ৰী আৰু ফ'ৰ এই দুটা চেপ্টাৰ আমাৰ হাফেলী নাহে তাৰপিছত আমি দেখা পাইছোঁ চেপ্তাৰ ফাইভ দ্য ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ সেইটো আমাৰ হাফেয়লি আৰু এনুৱেল দুইটাত আহিব পিছত আছে আমাৰ চেপ্টাৰ ছিক্স টিছ্যুজ সেইটো আমাৰ আহিব হাফেয়লি এণ্ড এনুৱেল দুয়োটাতে এণ্ড চেপ্টাৰ চেভেন ডাইভাৰ্চিটি ইন লিভিং অৰ্গেনিজম সেইটো আমাৰ নাহে হাফেলী ঠিক আছে চেপ্টাৰ এইট টু ম'চন দুইটাতে আহিব আমাৰ চেপ্টাৰ নাইনো আহিব দুইটাতে হাফেলী এন এনুৱেল চেপ্তাৰ টেনো আহিব আমাৰ দুইটা একজামতে আহিব দেন চেপ্টাৰ ইলেভেনটো আকৌ আমাৰ কি নাহে হাফেলিত নাহে ঠিকে আছে চ' তলত আমি চাওঁ যে আমাৰ চেপ্টাৰ টুৱেলভ চাউণ্ড এইটো আমাৰ হাফেলিত নাহে এণ্ড চেপ্টাৰ থাৰ্টিন আমাৰ দুইটাতে আহিব চেপ্তাৰ ফৰ্টিন নেচাৰেল ৰিচ'ৰ্চেছ এইটো আমাৰ হাফএৰলি আৰু এনুৱেল দুইটাতে আহিব এণ্ড ফিফটিন ইম্প্ৰুভমেণ্ট ইন ফুড ৰিচ'ৰ্চেছ এইটো আমাৰ নাহে হাফএৰলিত ঠিক আছে তো আমাৰ কেইটা চেপ্তাৰ হাফ এৰলিত আহিব ইয়াত আমাৰ টিক দি আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন নটা চেপ্তাৰ আমাৰ নটা চেপ্টাৰ আমাৰ আহিব হাফ ইয়াৰলিত আউট অফ ফিফটিন ঠিক আছে আৰু বাকী এনুৱেলতটো গোটেইখিনি আহিব আৰু ইয়াত আমি দেখা পাইছোঁ যে গোটেইকেইটা চেপ্টাৰে আমাৰ এবাৰ এনুৱেল চিলেবাছত আছে আৰু কোনো চেপ্তাৰে আমাৰ ইয়াত কি কৰা নাই ডিলিট কৰা নাই তো ছাইন্সৰ কাৰণে আমি গোটেইখিনি চিলেবাছ চাব লাগিব এনুৱেল এক্সামৰ কাৰণে আৰু হাফএৰ্লি এক্সামৰ কাৰণে আমি নটা চেপ্তাৰ ভালদৰে চাব লাগিব ঠিকে আছে আৰু যদি তলত আমি চাওঁ ইয়াত দিয়া আছে এক্সপেৰিমেণ্টেল এক্টিভিটিজ প্ৰেক্টিকেলছ ইণ্টাৰনেল এচেচমেণ্ট এইটো আমাৰ ইমান দৰকাৰ নাই বাৰু সেইখিনি আমাৰ স্কুলৰ পৰাই আমাৰ বস্তুখিনি প্ৰেক্টিকেলখিনি কি কি কৰিব লাগিব বা গোটেইখিনি বস্তু আমাৰ স্কুলৰ পৰা এইখিনি বুজাব বাৰু তাৰপিছত আমাৰ তলত দি আছে টেক্সট বুক ছাইন্স পাব্লিছড বাই দ্য আছাম ষ্টেট টেক্স বুক পাব প্ৰডাকশ্যন এণ্ড পাব্লিকেশ্যন কৰ্পৰেশ্যন লিমিটেড গুৱাহাটী মানে যিখন আমাৰ টেক্সট বুকখন আমাৰ ক্লাছ নাইনৰ কাৰণে সেইখনেই ইয়াত নামটো দিয়া আছে এণ্ড লাষ্টত দিয়া আছে কুৱেশ্যনছ ফ্ৰম ইচ ইউনিট এণ্ড লেচনছ উইল কেৰি মাৰ্কছ টু টু টেন ত' যেনেকৈ আমি মেথছতো দেখা পাইছিলোঁ যে আমাৰ এটা এটা চেপ্তাৰৰ পৰা দুইৰ পৰা দহৰ ভিতৰত মাৰ্কছসমূহ আমাৰ থাকিব ঠিক আছে তেনেকৈ আমাৰ ছাইন্সতো ছেইম আমাৰ গোটেইকেইটা চেপ্তাৰত ইণ্ডিভিজুৱেল মাৰ্কছখিনি দিয়া নাই কিন্তু আমাৰ দিয়া আছে যে এটা এটা চেপ্তাৰত দুইৰ পৰা দহৰ ভিতৰত মাৰ্কছখিনি আমাৰ থাকিব ঠিকে আছে তো এইখিনি আছিল আমাৰ জেনেৰেল ছাইন্সৰ যিটো আমাৰ চিলেবাছ ক্লাছ নাইনৰ কাৰণে চ' আশা কৰোঁ তোমালোকে ভালদৰে বস্তুখিনি বুজি পাইছা চ' যদি ভিডিঅ'টো ভাল লাগি থাকে ভিডিঅ'টো লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকল নতুনকৈ আমাৰ চেনেলৰ লগত জড়িত হৈছে লগ পাম আৰু এনেকুৱা এটা ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে টেল দেন গুড বাই